স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল শ্বহী এডুকেশ্যনেললৈ এইটো ভিডিঅ'ত মই আপোনালোকৰ লগত আলোচনা কৰিম ইনটেক কেপাচিটি অফ এন চি টি ই ৰেকগনাইজ ফ'ৰ্টি নাইন গভৰ্ণমেণ্ট এণ্ড ছিক্সটিন প্ৰাইভেট টিচাৰ ইডুকেশ্যন ইনষ্টিটিউট টি ইআই এছ অফ আছাম ফৰ কণ্ডাক্টিং টু ইয়াৰ্ছ ডি এল এড কৰ্চ অৰ্থাৎ অসমত কিমানটা ইনষ্টিটিউচন বা প্ৰাইভেটেই হওক বা গভটেই হওক এন চি টি ৰিকগনাইজ ইনষ্টিটিউচন আছে আৰু তাত কিমান চিট আছে টু ইয়াৰ্ছ ডি এল এড ক'ৰ্চৰ কাৰণে যিটো এছ চি আৰ টিত থ্ৰ'ডি হয় বা এছ চি আৰ এতিয়া এই এইটো ভিডিঅ'ত মই সেই ইনষ্টিটিউচনত কোনটো ইনষ্টিটিউচনত কিমান চিট আছে সেইসকলৰ বিষয়ে মই এইটো ভিডিঅ'ত বিতংভাৱে আলোচনা কৰিম এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথমতে আমি আলোচনা কৰোঁ বৰপেটা ডিষ্ট্ৰিক্ট বৰপেটা ডিষ্ট্ৰিকত সাতখন ডি এল এড কৰ্চ কৰাৰ কাৰণে এন চি টি ই ৰিকগনাইজ ইনষ্টিটিউচন আছে তাৰ ভিতৰত নামসমূহ হ'ল ডায়েৰে বৰপেটা হাউলী ইয়াত একশটা চিট আছে নৰ্মেল স্কুল হাউলী ইয়াত পঞ্চাছটা চিট আছে বি টি চি চেঙা ইয়াত পঞ্চাছটা চিট আছে বি টি চি হাউলি ইয়াত পঞ্চাছটা চিট বাহন আছে বজালী টিচাৰ্ছ ট্ৰেইনিং কলেজ এইটো প্ৰাইভেট ইনষ্টিটিউচন হয় ইয়াত পঞ্চাছটা চিট আছে আটা আটাউৰ ৰহমান কলেজ অৱ ইডুকেশ্যন প্ৰাইভেট ইয়াতো পঞ্চাছটা ডি এল এডৰ ছিট আছে বৰপেটা বি টি কলেজ প্ৰাইভেট এইটো ইয়াতো পঞ্চাছটা চিট আছে ডি এল এডৰ কাৰণে তাৰপিছত আমি আলোচনা কৰিম বঙাইগাঁও বঙাইগাঁও জিলাত মুঠতে দুখন ডি এল এড কৰ্চ কৰাৰ কাৰণে কলেজ আছে বা ইনষ্টিটিউচন আছে প্ৰথমখন হ'ল ডায়েট বঙাইগাঁও ইয়াত মুঠতে পঞ্চাছটা চিট আছে তাৰপিছত নৰ্মাল স্কুল বঙাইগাঁও ইয়াতো পঞ্চাছটা চিট আছে তাৰপিছত কাছাৰ কাছাৰ ডিষ্ট্ৰিকত দুখন ডি এল এড কোৰ্চ কৰাৰ কাৰণে ইনষ্টিটিউচন বা টি ই এছ আছে প্ৰথমখন হ'ল ডায়েট কাছাৰ উদৰবন্ধ ইয়াত আছে এশটা চিট তাৰপিছত নৰ্মাল স্কুল শিলচৰ ইয়াত আছে পঞ্চাছটা চিট তাৰপিছত দৰং জিলা দৰং জিলাগত দুখন আছে এখন হ'ল ডায়েট দৰং দলগাঁও ইয়াত এশটা চিট আছে বি টি চি দলগাঁও ইয়াত আছে পঞ্চাছটা ছিট তাৰপিছত ধেমাজি ধেমাজিত এখন মাত্ৰ ডায়েট আছে এইখন হ'ল ধেমাজি ডায়েট বা ডায়েট ধেমাজি ইয়াত পঞ্চাছটা চিট আছে তাৰপিছত ধুবুৰী জিলা ধুবুৰী জিলাত দুখন ডি এল কৰাৰ কাৰণে ইনষ্টিটিউচন বা টি এ আই এছ আছে এইখন দুখন হ'ল প্ৰথমখন হ'ল ডায়েট ধুবুৰী গোলকগঞ্জ তাত গোলগঞ্জ ডায়েট ইয়াত এশটা চিট আছে তাৰপিছত বি টি চি গোলগঞ্জ যিটো আছে ইয়াত আছে পঞ্চাছটা চিট তাৰপিছত ডিব্ৰুগড় জিলাতো আছে দুখন এখন হ'ল ডাইৰেক্ট ডিব্ৰুগড় চাবুৱাত আছে ইয়াত এশটা চিট আছে বি টি চি চাবুৱা ইয়াত আছে পঞ্চাছটা চিট তাৰপিছত ডিমা হাছাও জিলা যিখন আছে সেইখনত আছে ডাইৰেক্ট ডিমা হাছা হাফলঙত আছে এশটা চিট তাৰপিছত গোৱালপাৰা জিলাত আছে দুখন এখন হ'ল ডাইৰেক্ট গোৱালপাৰা দুদনৈত আছে যিখন এশ ডেৰশটা চিট আছে তাৰপিছত বি টি চি দুদনৈ ইয়াত আছে পঞ্চাছটা চিট তাৰপিছত আপোনালোকৰ লগত মই আলোচনা কৰি আছোঁ গোলাঘাট জিলা গোলাঘাট জিলাতো দুখন আছে এখন হ'ল ডায়েৰেট গোলাঘাট ডেৰগাঁৱত আছে যিখন এশটা চিট আসন আছে ইয়াত বি টি চি ডেৰগাঁও ইয়াতো আছে পঞ্চাছটা চিট তাৰপিছত হাইলাকান্দি হাইলাকান্দিত তিনিখন ইনষ্টিটিউচন আছে তাৰ ভিতৰত প্ৰথমখন হ'ল ডায়েট হাইলাকান্দি ইয়াত পঞ্চাছটা চিট আছে বি টি চি হাইলাকান্দি ইয়াতো পঞ্চাছটা চিট আছে আৰু ডক্টৰ শাশী ভূষণ ইনষ্টিটিউট অফ এডুকেশ্যন ইয়াত এইটো প্ৰাইভেট ইনষ্টিটিউটৰ হয় ইয়াতো পঞ্চাছটা চিট আছে তাৰপিছত তিনিচুকীয়া জিলাত তিনিচুকীয়া জিলাত এখন মাত্ৰ ডায়েট অৰ্থাৎ ডি এল টে কৰাৰ কাৰণে চেণ্টাৰ বা কলেজ আছে সেইখন হ'ল ডায়েট তিনিচুকীয়া ইয়াত পঞ্চাছটা চিট আছে তাৰপিছত যোৰহাট জিলা যোৰহাটত আছে ডায়েট যোৰহাট তিতাবৰত আছে ইয়াত পঞ্চাছটা চিট আছে নৰ্মেল স্কুল যোৰহাট ইয়াতো আছে পঞ্চাছটা চিট তাৰপিছত মাজুলীত মাজুলীত বি টি চি ৰাৱণপাৰা মাজুলী ইয়াত পঞ্চাছটা চিট আছে তাৰপিছত কামৰূপ জিলাত ডাইৰেক্ট কামৰূপত আছে এশটা চিট পি টি চি ৰঙিয়াত আছে পঞ্চাছটা চিট ৱেষ্ট গুৱাহাটী কলেজ অফ ইডুকেশ্যন মালিগাঁও গুৱাহাটী ইয়াত আছে পঞ্চাছটা চিট এইটো প্ৰাইভেট ইনষ্টিটিউচন হয় তাৰপৰা বাৰিহেটা চাৰিআলি বি এড কলেজ কামৰূপ এইটো প্ৰাইভেট ইনষ্টিটিউচন হয় ইয়াতো পঞ্চাছটা চিট আছে তাৰপিছত কলেজ অৱ ইডুকেশ্যন বক কামৰূপ ইয়াত প্ৰাইভেট ইনষ্টিটিউট হয় এইখন এইখনতো এশটা চিট আছে তাৰপিছত কাৰ্বি আংলং বি টি চি ডিফু ইয়াত আছে পঞ্চাছটা ছিট তাৰপিছত কৰিমগঞ্জ জিলাত কি কি আছে কৰিমগঞ্জ জিলাত আছে ডায়েট কৰিমগঞ্জ কালিগঞ্জ ইয়াত এশটা চিট আছে বি টি চি কালিগঞ্জ ইয়াত পঞ্চাছটা চিট আছে পাথৰকান্দি কলেজ অৱ ইডুকেশ্যন কৰিমগঞ্জ প্ৰাইভেট ইয়াত পঞ্চাছটা চিট আছে বিবেকানন্দ কলেজ অৱ ইডুকেশ্যন প্ৰাইভেট ইয়াতো পঞ্চাছটা চিট আছে তাৰপিছত কোকৰাঝাৰ জিলা কোকৰাঝাৰ জিলাত তিনিখন আছে প্ৰথমখন হ'ল ডায়েট প্ৰথমখন হ'ল ডায়েৰেক্ট কোকৰাঝাৰ গৌৰৱ নগৰত আছে এশটা চিট আছে বি টি চি কোকৰাঝাৰ ইয়াত আছে পঞ্চাছটা চিট তাৰপিছত গোচাইগাঁও বি এড কলেজ কোকৰাঝাৰ প্ৰাইভেট ইয়াত আছে পঞ্চাছটা চিট তাৰপিছত লখিমপুৰ লখিমপুৰত তিনিখন ইনষ্টিটিউচন আছে ডি এল কৰ্চ কৰাৰ কাৰণে ডাইৰেক্ট লখিমপুৰ আজাদ এশটা চিট আছে নৰ্মেল স্কুল ঢকুৱাখানা পঞ্চাছটা চিট আছে বি টি চি আজাদ ইয়াত আছে পঞ্চাছটা চিট তাৰপিছত মৰিগাঁও জিলা মৰিগাঁও জিলাত দুখন আছে ডায়েট মৰিগাঁও ইয়াত এশটা চিট আছে তাৰপিছত কলেজ অফ এডুকেশ্যন মৰিগাঁও এইখন প্ৰাইভেট ইনষ্টিটিউচন ইয়াতো আছে এশটা চিট তাৰপিছত নগাঁও জিলাত নগাঁও জিলাত ভালেকে এইখন ডায়েট ডি এল কোৰ্চ কৰাৰ কাৰণে কলেজ বা ইনষ্টিটিউচন আছে সেইখন প্ৰথমখন হ'ল ডায়েট নগাঁও চামুগুৰি এশটা চিট আছে চি টি ই নগাঁও ইয়াত আছে পঞ্চাছটা চিট নৰ্মাল স্কুল নগাঁও ইয়াত আছে পঞ্চাছটা চিট বি টি চি ৰহা ইয়াত আছে পঞ্চাছটা চিট কৃষ্ণা বৰা বি এড কলেজ লংকা হোজাই প্ৰাইভেট ইনষ্টিটিউট এইখন ইয়াত আছে পঞ্চাছটা চিট তাৰপিছত হাম এক ৰুৰেল কলেজ অফ এডুকেশ্যন প্ৰাইভেট ইয়াতো পঞ্চাছটা চিট আছে তাৰপৰা কলিয়াবৰ কলেজ অফ ইডুকেশ্যন এইটো প্ৰাইভেট ইনষ্টিটিউচন ইয়াতো আছে পঞ্চাছটা চিট তাৰপিছত নলবাৰী জিলাত নলবাৰী জিলাত তিনিখন আছে ডি এল এড ক'ৰ্চ কৰাৰ কাৰণে ইনষ্টিটিউচন প্ৰথমখন হ'ল ডায়েট নলবাৰী কৰিয়া ইয়াত একশটা চিট আছে বি টিচি নলবাৰী ইয়াত পঞ্চাছটা চিট আছে এছ ডি পি কলেজ অফ টিচাৰ ইডুকেশ্যন টিহু নলবাৰী প্ৰাইভেট ইনষ্টিটিউট হয় ইয়াতো পঞ্চাছটা চিট আছে তাৰপিছত শিৱসাগৰ জিলা শিৱসাগৰ জিলাত তিনিখন ইনষ্টিটিউচন আছে ডি এল এড কোৰ্চ কৰাৰ কাৰণে টু ইয়াৰ্চত ডাইৰেক্ট শিৱসাগৰ ইয়াত এশটা চিট আছে বি টি চি সোণাৰী ইয়াত পঞ্চাছটা চিট আছে বি টি চি জয়সাগৰ ইয়াত পঞ্চাছটা চিট আছে তাৰপিছত শোণিতপুৰ জিলা শোণিতপুৰত কেইখন আছে ডাইৰেক্ট শোণিতপুৰ বিশ্বনাথ চাৰিআলিত আছে এইখনত এশটা চিট আছে চি টি ই তেজপুৰ ইয়াত পঞ্চাছটা চিট আছে নৰ্মাল স্কুল চতিয়া ইয়াত আছে পঞ্চাছটা চিট আৰু বিশ্বনাথ কলেজ অফ এডুকেশ্যন বিশ্বনাথ চাৰিআলি প্ৰাইভেট ইনষ্টিটিউট হয় ইয়াত আছে পঞ্চাছটা মুঠতে ডি এল এড ক'ৰ্চ কৰাৰ কাৰণে ট'টেল ইণ্টেক কেপাচিটি অৰ্থাৎ চিট কেপাচিটি আছে চাৰি হাজাৰ দুইশ পঞ্চাছখন আসন এইসকল এতিয়া আপোনালোকে ইয়াৰ পৰা আপোনালোকে ক'ত ক'ত ডি এল এড ক'ৰ্ছ কৰাৰ কাৰণে ইচ্ছুক বা ইণ্টাৰেষ্টেড হয় সেইকেইখন ফৰ্ম ফিল আপ কৰাৰ সময়ত চিলেক্ট কৰিলে হয় যিহেতু ফৰ্মখনত পাঁচটা যিকোনো ইনষ্টিটিউচন চিলেক্ট কৰিব দিছে এই হিচাপত আপোনালোকৰ মেৰিট লিষ্টত নাম আহিলে আপোনালোকে এডমিশ্যনটো ল'ব পাৰিব ইয়াত আৰু এন বি ডি এটা পইণ্টবিলাক লিখি দিছে আপোনালোকে ডায়ে ডায়েটৰ ফুল ফৰ্ম হ'ল ডিষ্ট্ৰিক্ট ইনষ্টিটিউট অফ ইডুকেশ্যন এণ্ড ট্ৰেইনিং আৰু চিটি ফুল ফৰ্ম হওক কলেজ অফ টিচাৰ ইডুকেশ্যন আৰু বি টি চিৰ ফুলপ্ৰাম হোৱা বেচিক ট্ৰেইনিং চেণ্টাৰ আজিৰ ভিডিঅ'টোত এইখিনিয়ে আছিল ভিডিঅ'টো চাই কেনে পালে জনাব যদি কিবা জানিবলগীয়া থাকে কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'বিলাক পাই থাকিবলৈ ধন্যবাদ